পাইছো, আজি আমাৰ লাভ গোলক আজি হত্যা কৰিছে, আমি আছিলোক আমি বিচাৰ পোৱা নাই, আছিল লাভ গোলক যি অপন আছিল, আমি এই অপন আমি পালন কৰিম, এটা লাভ গোলক যে আগুৱাইছিল যে আমাৰ সকলে জাতিক লৈ যিটো আমাৰ প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি হিচাপে আমি আগবঢ়াই যাম। আজি যদি আমি জীয়াই থাকিব লাগে আমাৰ যুদ্ধ কৰিব লাগিব। আজি আমি কিমান ভুগি আছো, এন আৰ চিৰ পৰা ভুগি আছো, ডি ভোটাৰৰ পৰা আমি ভুগি আছো, খাচ মাটিৰ পৰা আমি ভুগি আছো, কিন্তু সেইখিনিৰ কাৰণে কোনো এটা সমস্যা সমাধান কৰাবলৈ আগবঢ়া নাই। আমি কিমান দিন আৰু ভুগি থাকিম, ইয়াৰ কাৰণে আমি ওলাই আহিছো। যদি ৰাইজৰ কাৰণে মোৰ যদি জীৱন দিব লাগে, মই সাজু হৈ আছো জীৱন দিবলৈ কাৰণে। মই যাম, এজন সাধাৰণ ৰাস্তা ল'ৰা এজন মই মৃত্যু হ'ব, অন্যায়ৰ বিৰুদ্ধে মই প্ৰতিবাদ কৰি আহিছো, অন্যায়ৰ বিৰুদ্ধে মই প্ৰতিবাদ কৰি থাকিম, মই যিমান দিন জীয়াই থাকিম অন্যায়ৰ বিৰুদ্ধে প্ৰতিবাদ কৰি থাকিম, ইয়াৰ কাৰণে মই আগুৱাইছো। আজি আপোনালোকে যাওক যে আমাৰ ইয়াতে আজি 2015 চনত বটৰটোৱে নাজমলক কৈছিল, আৰু কৈছিল এই বিজেপিৰ পৰা তেওঁ কৈছিল যে আপোনালোকক যদি এলাইজ নহয়, আৰু সংগঠনৰ পৰা কৈছিল যে লাভ গোলক যদি কৈছিল যে আপোনালোক যদি বিজেপিৰ লগত এলাইজ নহয় আপোনালোকে নিশ্চয় আপোনাৰ কিবা এটা ঘটনা হৈ যাব। সেইটোৱে বটৰ দিনাজমল তেহেঁতৰ লগত এলাইজ হৈ তেওঁতো অসমত বিজেপি চৰকাৰ বনাইছে, কিন্তু লাভ গোল কেতিয়া ভয় নকৰিছিল। ইয়াৰ কাৰণৰ পৰা আমি দুখ পাইছো, আজি আমাৰ লাভ গোলক আজি হত্যা কৰিছে, আমি আজিলৈকে আমি বিচাৰ পোৱা নাই, আজিৰ লাভ গোলক যি অপন আছিল আমি এই অপন আমি পালন কৰিম, এটা লাভ গোলক যে আগুৱাইছিল যে আমাৰ সকলে জাতিক লৈ যিটো আমাৰ প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি হিচাপে আমি আগবঢ়াই যাম। ইয়াৰ পৰা আমাৰ লক্ষ্য থাকিবই, আমাৰ লাভ গোলৰ নিচিনা মই মৃত্যু হ'ব লাগে না, মই সাজু আছো, আমি কেতিয়া ভয় নকৰোঁ। আজি আমি লাভ গোলৰ নিচিনা হৈ যাম, আজি লাভ গোলৰ যি সপোন আছিল সেই সপোন আমি পালন কৰিম, আৰু আমাৰ যি সমস্যা আমাৰ ৰাইজে সকলো ৰাইজকে যি সমস্যাত আপোনালোকে ভুগি আছে সেই সমস্যা আমি সমাধান কৰিবলৈ কাৰণে মই আগবঢ়াই আহিছো। আপোনালোকক এইবাৰ আমাৰ চিনক কাপোলৰ চিনত আপোনালোকে ভোট দি বিমল ভোটত জয়যুক্ত কৰিব, যাতে মই এইখনৰ পৰা যি সমস্যা আছে যি দুৰ্নীতি আছে আমাক এৰি দিয়ক, আমি দুৰ্নীতি আমি খেদি দিব লাগিব, আমাৰ দুৰ্নীতি ইয়াতে নাথাকে নাথাকিব নালাগে, আমি দুৰ্নীতি এৰি দিয়ক, আমাৰ যি সমস্যাত ভুগি আছো আমাৰ সমাধান লাগে, আমাৰ নিৰাপত্তা লাগে, আমাৰ শান্তি লাগে, আমি প্ৰতিশ্ৰুতি দিম, আমি নিৰাপত্তাৰ কাৰণে মই আগবঢ়াই আহিছো, যাতে মই শান্তিৰ মাজত যাতে চলাই যাব পাৰোঁ আমি সকলোৱে। মই ৰাভা, মই গাৰো, মই অসম সন্তান, মই মুছলিম, মই সকলোৰে অসমীয়া সন্তান, সন্তান হিচাপত মই